নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে অপরাধনামা শিবসাগৰত একেদিনা সংঘটিত দুটাকৈ চাঞ্চল্যকৰ ঘটনা দুটা ঘটনা শিবসাগৰৰ আৰক্ষী সিআরপিএফৰ দাদাগিৰিৰ অভিযোগ শিবসাগৰৰ এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দুটা পৃথক পৃথক ঘটনা অৱশ্যে দুটা পৃথক পৃথক ঘটনা যত আৰক্ষী আৰু সিআরপিএফৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দুজন কৈলো ঘটনা যেতিয়া সংঘটিত হৈছে তাৰ পিছৰে পৰা প্ৰতিক্ৰিয়া সংঘাতত আহত হৈছে এজন আৰক্ষী জোৱান প্ৰথমটো ঘটনা নিমৰ হুকান পুখুৰীত এজন ইঞ্জিনিয়াৰিংৰ ছাত্ৰ গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰিলে অসামৰিক পোছাকত থকা আৰক্ষীয়ে এটা পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি আকাশ গগৈ নামৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰজনৰ লগতে সংঘৰ্ষত লিপ্ত হৈছে অসামৰিক পোছাকত থকা আৰক্ষী নিশা আকাশ গগৈ নামৰ যুৱকজনে স্কুটিৰে গৈ থকা অৱস্থা ডিমৌ আৰক্ষীৰ এখন বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিলে খুন্দা লাগিছিল ইয়াকে লৈ স্কুটি আৰোহীজনৰ সৈতে অসামৰিক পোছাকত থকা তেতিয়া আৰক্ষীৰে প্ৰথমে তৰ্কযুদ্ধ হৈছিল আৰু তাৰ পিছতে মাৰপিট আৰম্ভ হৈছিল অসামৰিক পোছাকত অহা ডিমৌ আৰক্ষীৰ দলটোৱে প্ৰথমে ৰাজপথত আক্ৰমণ কৰিবলৈ উদ্যত হৈছিলে আকাশ গগৈক আক্ৰমণ কৰিছিলে এই অভিযোগ বিপৰীতে আকাশ গগৈয়ে কৰা প্ৰতি আক্ৰমণত আহত হৈছে এজন আৰক্ষীৰ জোৱান আৰু ইয়াৰ পিছতে খঙত অগ্নিশৰ্মা হৈ পৰে ডিমৌ আৰক্ষীৰ সেই দলটো পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰা প্ৰাণ ৰক্ষা কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰি চিকিৎসালয়ত উপস্থিত হৈছিল আকাশ কিন্তু আৰক্ষীৰ দলটোৱেও হস্পিটেলৰ চৌহদতে ইঞ্জিনিয়াৰিঙৰ ছাত্ৰজনক প্ৰহাৰ কৰাৰো অভিযোগ উত্থাপন হৈছে আৰু এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া ইয়াৰ পিছতে হেণ্ডকাফ লগাই থানালৈ লৈ আহি মাতৃৰ সন্মুখতে প্ৰহাৰ কৰি আকাশ গগৈক ভাবুকি দিয়াৰ অভিযোগ আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আকাশ গগৈ শিৱসাগৰ অসামৰিক চিকিৎসালয়ৰ পৰা উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ শৰীৰৰ বিভিন্ন স্থানত গুৰুতৰভাৱে আঘাত পাইছে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰজনে ইয়াকে কেন্দ্ৰ কৰি নিশা ডিমৌৰ শুকান পুখুৰীত সৃষ্টি হ'ল এটা উত্তেজনাৰ ঘটনাৰ উচিত তদন্তৰ দাবী আকাশ গগৈৰ পৰিয়ালৰ লগতে স্থানীয় লোকৰ গোটেই পুলিচখিনিয়ে ইমানেই মাৰিছে মুখত সোপা দি মুখত ঘুচিয়াই তাৰ সম্পূৰ্ণ মুখখন চাব নোৱাৰা অৱস্থাত মই ছাৰ নেমাৰিব বুলি হাতযোৰ কৰি তিনি খোজমান আঁতৰোঁতে হস্পিটেলৰ যিটো ড্ৰেছিং ৰুম ড্ৰেছিং মানে কটা চিকা কৰিলে তাত সেই ৰুমৰ ভিতৰত তাক আঠানো বুলি একগোৰ যেতিয়া মাৰে মই নিতাই পুখুৰী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পাৰ্থ চুতীয়া ভৰিত ধৰোঁতে আপুনি কি ল'ৰা আপোনাৰ ল'ৰাক এনেকুৱা শিক্ষা দিছে মই তেতিয়া কৈছোঁ মোৰ ল'ৰা নহয় ছাৰ ভতিজা কিবা এটা ভুল হৈছে মোকামিলা কৰক ছাৰ ইমানকৈ নেমাৰিব মোক তেওঁ গতিয়াই উলিয়াই দৰ্জাখন মাৰি দিয়ে তাৰপিছত তাক আকৌ মুখত ঘোচা মাৰে মই বাহিৰৰ পৰা চিঞৰো ছাৰ নেমাৰিব তেখেতক ইয়াত ভৰ্তি কৰা হৈছিল বৰ্তমান কলৈ লৈ যোৱা হৈছে আকাশ গগৈক ডিব্ৰুগড়লৈ ইয়াৰ পৰা উন্নত চিকিৎসাৰ কাৰণে প্ৰেৰণ কৰা হৈছে অৱস্থা সংকটজনক তেখেতক হেণ্ডকাফ লগাই লৈ যোৱা হৈছে মোৰ ভতিজাটো ডিমৌৰ পৰা স্কুটি লৈ ঘৰলৈ গৈ আছিলে ঘৰলৈ গৈ থাকোঁতে শুকান পুখুৰীত পুলিচৰ গাড়ীৰ লগত এক্সিডেণ্ট হয় পুলিচৰ গাড়ীখন ড্ৰাইভাৰজন বোলে চিভিল টেষ্টত আছিল পুলিচৰ গাড়ীখনে মানে খুব পিকআপত আহিছিলে বুলি কোৱা শুনিছোঁ পুলিচৰ গাড়ীখনে আল্টিমেটলি গৰু গাড়ী এখন ধৰি পিনে গৰু গাড়ী এখন ধৰি ডিমৌলৈ আহি আছিলে আহি মোৰ ভতিজাটো এইফালৰ পৰা ডিমৌৰ পৰা নিজৰ ঘৰলৈ গৈ থাকোঁতে শুকান পুখুৰীত পুলিচৰ গাড়ী আৰু স্কুটিৰ সৈতে তাৰ সৈতে সংঘৰ্ষ হয় খুন্দিয়া ভতিজা চিটিকি পৰে তাৰপিছত পুলিচৰ গাড়ী ড্ৰাইভাৰটোৱে ইয়াক গৈ মানে পুলিচৰ গাড়ীত খুন্দিওৱাৰ কাৰণে ইয়াৰ লগত গৈ মাৰপিট কাজিয়া কৰি বিলেন পাৰ্টি আৰু নিতাই থানা আই চিক মাতি গোটেই বিলেন পাৰ্টিত এটা হস্পিটেলত ডিমৌ হস্পিটেলটোৰ চকুৰ আগত গুলাগুলকৈ মাৰিছে আৰু এই গোটেই ঘটনা সন্দৰ্ভত আৰু শেহতীয়াকৈ যি প্ৰতিক্ৰিয়া দেখা গৈছে কথা পাতিম আমি আমাৰ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ এই যিটো ঘটনা এই ঘটনাৰ পিছতে স্বাভাৱিকতে প্ৰতিক্ৰিয়া হৈছে ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ বুলি গম পোৱা গৈছে আকাশ গগৈ এতিয়া ক'ত ৰখা হৈছে হয় দুই পক্ষৰ পৰাই প্ৰতিক্ৰিয়া আহিছে আৰু বৰ্তমান আকাশ গগৈ ডিব্ৰুগড়ত বৰ্তমান চিকিৎসাধীন হৈ আছে কাৰণ শিৱসাগৰ অসামৰিক চিকিৎসালয়ৰ পৰা তেওঁক ডিব্ৰুগড়লৈ ৰেফাৰ কৰিছে তেওঁ স্বাস্থ্য কিছু গুৰুতৰভাৱে তেওঁ আঘাতপ্ৰাপ্ত হৈছে আৰু মূল প্ৰসংগটো হ'ল যে কিয় তাত মাৰপিটখন হ'ল আচলতে ৰাজপথতে মাৰপিট হৈছে এটা স্বাভাৱিকতে প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ কথাই কিয়নো আৰক্ষী খুদ আৰক্ষীৰ দল গৈ তাত উপস্থিত হৈ মাৰপিট কৰিছে আমি যিমান দূৰ জানিব পাৰিছোঁ ভুল কেৱল সেই আৰক্ষী গাটো নহয় দুই পক্ষৰ মাজত কিছু ভুল বুজাবুজিও হৈছিলে প্ৰথম কথা যিগৰাকী আকাশ গগৈ তেওঁ ঘৰ হৈছে নিতাই পুখুৰী গড়ভোগাত নিতাই পুখুৰীৰ তেওঁ গড়ভোগালৈ নিজৰ বাসগৃহলৈ ডিমৌৰ পৰা এখন স্কুটিৰে গৈ আছিলে স্কুটিৰে গৈ থাকোঁতেই আৰক্ষী এখনত বাহনত খুন্দা মাৰে তাৰপিছতে আৰক্ষী বাহনত খুন্দা মৰাৰ পিছতে তাৰ যিগৰাকী চালক
চালকগৰাকী বাহিৰলৈ ওলাই আহি তেওঁৰ সৈতে লিপ্ত প্ৰথমতে তৰ্কত লিপ্ত হয়, তাৰপিছতে মাৰপিট হয় দুয়োৰে মাজত। আৰু সেই মাৰপিটত যিগৰাকী চালক আছিলে, চালক বিকাশজ্যোতি গায়ন আহত হয়। আৰু তাৰপিছত বাকী যিসকল আৰক্ষী আহি উপস্থিত হয়, সেই এটা দল, আৰু তাৰপিছত সেই আৰক্ষী দলটোৱে গুৰুলা গুৰুকে প্ৰহাৰ কৰে এই আকাশ গগৈ। আনকি তেওঁক তাৰ প্ৰহাৰ কৰাৰ পিছত আহত হোৱাৰ পিছত তেখেতক পুনৰ চিকিৎসালয়লৈ লৈ গৈ আছিলে, ডিমু আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰাইছিলে। তাতো আকাশ গগৈক আৰক্ষীয়ে গুৰিয়াই লঠিয়াই বুলি ইতিমধ্যেই, অৰ্থাৎ চিকিৎসাধীন অৱস্থাটো এই যিটো আৰক্ষীৰ এক প্ৰকাৰ যিটো তাত মাৰপিটৰ ঘটনা অভিযোগ উত্থাপন কৰিছে নিজৰ আত্মীয়ই, এতিয়া আৰক্ষীৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া লাভ কৰিছেনে? বা তেনেকৈ মহিলাগৰাকীয়ে ইয়াৰ পূৰ্বতো পোনপটীয়া সম্প্ৰচাৰ যি অভিযোগ উত্থাপন কৰিছিলে প্ৰদীপ, যে খুব দুৰ্ব্যৱহাৰ কৰা হৈছে আৰক্ষীৰ ফালৰ পৰা, সেই কথাক লৈ আচলতে আৰক্ষীয়ে কিবা প্ৰতিক্ৰিয়া দিছেনে? আমি ডিমৌৰ এগৰাকী আৰক্ষীৰ সৈতে কথা পাতিছিলোঁ। তেখেতে কৈছে যে যিগৰাকী চালক আছিলে তেওঁলোকৰ বিকাশজ্যোতি গায়নক সেই আকাশ গগৈও প্ৰহাৰ কৰা বুলি উল্লেখ কৰিছে। তেখেতে হেলমেটেৰেও তেখেতক মাৰিছে, যাৰ বাবে সেই বিকাশজ্যোতি গায়ন আৰক্ষীৰ যিগৰাকী যান বাহন চালক আছিলে তেখেতৰ মূৰত আঘাত পাইছে, 4-5 চিলাই পৰিছে। তাৰপিছতে আচলতে বাকী আৰক্ষী গৈ তেখেতক মাৰপিট কৰে। কিন্তু এটা কথা লক্ষণীয় যে বহুতে প্ৰশ্ন উত্থাপন কৰিছে যে আৰক্ষীয়ে তেতিয়াই তেখেতক যদিহে ভুল কৰিছিলে চিকিৎসালয় নিব লাগিছিলে বা এৰেষ্ট যিধৰণে তেওঁক চিকিৎসা প্ৰদান কৰিব লাগিছিলে কৰি পানি তাকে নকৰি, কিন্তু তাতে তেওঁকো প্ৰহাৰ কৰা হ'ল। আৰু প্ৰহাৰ কৰাৰ কেৱল সিমানতে ক্ষান্ত নাথাকি চিকিৎসালয়ত কিয় তেখেতক আচলতে হাত তোলা হ'ল চিকিৎসাধীন অৱস্থাত, তাক লৈ আচলতে প্ৰশ্ন উত্থাপন কৰিছে বহুতে। দ্বিতীয়তে তেখেতক আচলতে এই ঘটনাটোৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছে যে ভুল দোষ যাকে নাথাকক তেওঁৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱা হওক। কিন্তু আইনগত ব্যৱস্থা লোৱাৰ পূৰ্বেই আচলতে দোষী কোন নিৰ্দোষী কোন বিচাৰ কৰাৰ আগতেই যধে মধে আৰক্ষীয়ে আচলতে ৰাজপথতে তেওঁলোকেই প্ৰহাৰ কৰা ঘটনা সহজভাৱে মানি ল'ব পৰা নাই। কাৰণ যিসকলে আইন ৰক্ষা কৰে, শান্তি শৃংখলা বজাই ৰাখিবলৈ যাক দায়িত্ব দিয়া হয়, তেওঁলোকৰ বিৰুদ্ধে যিহেতু উত্থাপন হৈছে গুৰুতৰ অভিযোগ যে চিকিৎসাধীন অৱস্থাটো আহি তাত মাৰধৰ কৰিছিলে বা তাত দাবী ধমকি দিছিলে স্বাভাৱিকতে বা দুৰ্ব্যৱহাৰ কৰিছিলে, আৰক্ষীৰ এই ভূমিকাক লৈও কিন্তু প্ৰশ্ন উত্থাপন হৈছে। আমি বিদায় ল'ম, ধন্যবাদ প্ৰদীপ। এই গোটেই ঘটনাটোক লৈ কিন্তু প্ৰতিক্ৰিয়া আচলতে দেখা গৈছে গোটেই অঞ্চলটোত। আৰু ইফালে নিশা শিৱসাগৰৰ জয়সাগৰত চি আৰ পি এফৰ বিষয়াৰ উদ্ভণ্ডালিৰ খবৰ এটা। ৰাজীৱ দত্ত নামৰ এজন চালকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে মোহন লাল নামৰ চি আৰ পি এফৰ বিষয়াজনে। ৰাজীৱ দত্ত নামৰ চালকজনক জয়সাগৰ চি আৰ পি এফ কেম্পৰ ভিতৰত আবদ্ধ কৰি প্ৰহাৰ কৰিলে চি আৰ পি এফ মোহন লালে। কি কাৰণত চি আৰ পি এফ বিষয়াজনে চালকজনক বেয়াকৈ প্ৰহাৰ কৰিলে তাৰ কাৰণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। উচ্চ পদস্থ আৰক্ষী বিষয়াৰ তৎপৰতাত চি আৰ পি এফ কেম্পৰ পৰা উদ্ধাৰ কৰা হ'ল চালকজনক। মোহন লাল নামৰ চি আৰ পি এফৰ এজন বিষয়াজনৰ বিৰুদ্ধে জয়সাগৰ আৰক্ষী চকীত দাখিল কৰা হৈছে এজাহাৰ। আৰু একেদিনাই শিৱসাগৰৰ জিলাত সংঘটিত এনে দুটাকৈ ঘটনা, য'ত আৰক্ষীৰ বিৰুদ্ধে উত্থাপন হৈছে দাদাগিৰিৰ অভিযোগ, চি আৰ পি এফৰ বিৰুদ্ধেও একেধৰণৰ অভিযোগ। ডিমৌত দুৰ্ঘটনাত পতিত এজন যুৱকক আৰক্ষীয়ে বেয়াকৈ প্ৰহাৰ কৰিলে, তাৰপিছতে আকৌ জয়সাগৰত চি আৰ পি এফৰ বিষয়াই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ যিটো ঘটনা, তাৰপিছতে কিন্তু প্ৰতিক্ৰিয়া যথেষ্ট সৃষ্টি হৈছে। গোৱালপাৰাৰ লক্ষীপুৰত ডাইনী অন্ধবিশ্বাসৰ জঘন্য কাণ্ড এটা সংঘটিত হৈছে। দুগৰাকী বৃদ্ধাক ডাইনী অন্ধবিশ্বাসৰ সন্দেহতে একাংশ অন্ধবিশ্বাসী লোকে চলালে অকথ্য নিৰ্যাতন। নিৰ্যাতনৰ সকলো সীমা পাৰ কৰি এই বৃদ্ধা দুয়োগৰাকীক খোৱালে মানুহৰ শৌচ। এবাৰ কল্পনা কৰি চাওক কেনেকুৱা ধৰণৰ নিৰ্যাতন, ডাইনী সজাই কেনেকুৱা নিৰ্যাতন চলোৱা হৈছে। গোৱালপাৰাৰ লক্ষীপুৰৰ কৃষ্ণাপুৰ গাঁৱত সংঘটিত হৈছে এই মানৱ সমাজক লজ্জানত কৰা চূড়ান্ত ঘটনাটো। সমগ্ৰ ঘটনা সংঘটিত হৈছে গাঁওবুঢ়া কমল ৰাভাৰ নেতৃত্বতে। গাঁওবুঢ়াৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ যে গাঁওবুঢ়া নিজেই আছে জড়িত, অভিযোগ গুৰুতৰ। সমগ্ৰ ঘটনা সংঘটিত হৈছে সেই কমল ৰাভাৰ নেতৃত্বতে। আৰু তথ্য অনুসৰি গাঁওখনৰ এজন কিশোৰ দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিলে। তন্ত্ৰ মন্ত্ৰৰে অসুস্থ কিশোৰটিৰ চিকিৎসা কৰি আছিল। প্ৰশ্ন
ৰাভা নামৰ এজন বেজে সেই বেজৰ চিকিৎসা চলি আছিল গাঁওবুঢ়া কমল ৰাভা আৰু বেজ প্ৰস্তৰ ৰাভাৰ নিৰ্দেশতে গাঁওবাসীয়ে বৃদ্ধা দুগৰাকীৰ ওপৰতে আৰম্ভ কৰিলে ভয়ংকৰ নিৰ্যাতনক তেওঁলোকক দাইনী সজায় বিগত বিশ আগষ্টৰ নিশা সংঘটিত এই জঘন্য কাণ্ড আৰু গাঁওবাসীয়ে ভাবুকি প্ৰদান কৰা ঘটনা গাপ দি ৰাখিছিলে বৃদ্ধা দুগৰাকীয়ে পিছত ঘটনাটো মিছন বিৰুবালা একাংশ কৰ্মীৰ কাণত পৰিলে পোহৰলৈ আহিলে সমগ্ৰ কাণ্ড মিছন বিৰুবালাৰ নেতৃত্বত এই দুই বৃদ্ধাই লক্ষীপুৰ আৰক্ষী থানাত এখন এজাহাৰ দিছে লক্ষীপুৰ আৰক্ষী এজাহাৰৰ ভিত্তিত তেৰগৰাকীকৈ পুৰুষ তেৰজন পুৰুষ আৰু লগতে মহিলাকো গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হৈছে জেললৈ প্ৰেৰণ কৰিছে ঘটনাটো হৈছে এটা মানে আদবছৰীয়া বাচ্চাৰ এটা বেমাৰ হৈছিল বেমাৰ হওঁতে সেই গাঁৱৰ ওচৰৰে এজন মানে ওজাক মাতি আনিছে তেওঁলোকে সেই ওজাই যেনেকৈ কৈছে তেনেকৈ মানে দাইনী ধৰা বুলি কৈছে আৰু দাইনী ধৰা বুলি কোৱাৰ কাৰণে তেওঁলোকে মানে একদম আশ্ৰাজাল সেইটো আশ্ৰাজালেৰে মানে মানে ঘেৰি ধৰিছে সাতটা বজাতে বোলে ঘটনাটো ঘটিছে কিন্তু এঘাৰটা চাৰে এঘাৰটা বজালৈকে মানে তেওঁলোকে আছিল তো মিটিং কৰাৰ পিছত তেওঁলোকৰ শেষৰ মিটিং কৰি কি কৰিলে যে তেওঁলোকে কোনোবা কোনোবা কৈছে যে মানে যদি খুৱাই দিয়া হয় তেতিয়াহ'লে মানে সেই মন্ত্ৰটো পাহৰি যাব প্ৰথমে খাবৰ কাৰণে অমান্তি হৈছিল তেতিয়াই মানে সেই ভয়তে দ্বিতীয়বাৰ মানে তেওঁলোকে খালে আৰু উপায় নাই নিজৰ জীৱন বচাবৰ কাৰণে বোকাখাটত চাঞ্চল্যকৰ ঘটনা ঘটিছে চুলি নকটাৰ বাবে এজন ছাত্ৰক চৰম শাস্তি বিহিলে শিক্ষকে চাহ শ্ৰমিকৰ এজন ছাত্ৰক বিদ্যালয়তে বিভৎস ৰূপত চুলি খুৰাই দিলে এগৰাকী শিক্ষকে বিপ্লৱ শৰ্মা নামৰ এজন শিক্ষকৰ বিৰুদ্ধে উত্থাপন হৈছে এই গুৰুতৰ অভিযোগ ধনৰ অভাৱত চুলি কাটিব পৰা নাছিল চাহ শ্ৰমিকৰ ছাত্ৰজনে চুলি কাটি বিদ্যালয়লৈ নহাৰ বাবেই চৰম শাস্তি বিহা হ'ল বিপ্লৱ শৰ্মা নামৰ শিক্ষকজনে বিহিলে চৰম শাস্তি আৰু এই ঘটনাৰ পিছতে শিক্ষকজনৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে স্থানীয় দল সংগঠন ঘটনাক লৈ শিক্ষকজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে চাহ জনজাতি ছাত্ৰ সন্থাই ইপিনে সমগ্ৰ ঘটনা গাপ দি ৰাখিবলৈ চেষ্টা কৰিছিলে বিদ্যালয় কৰ্তৃপক্ষই আনহাতে ঘটনাৰ পিছৰে পৰা আত্মগোপন কৰি আছে অভিযুক্ত শিক্ষক বিপ্লৱ শৰ্মা বিদ্যালয়ত মানে পাঠদান কৰিব আহোঁতে শিক্ষকে তেওঁক চুলি কাটি আহিবলৈ কৈছিল আৰু চুলি তেওঁৰ কাটিছিলে কিন্তু অকণমান আগফালে অলপ সৰু সৰুকৈ থকাৰ কাৰণে ছাৰে ভাবিছিলে গোটেইটো ঘূৰাই দিব লাগে নেকি নাজানো তাৰপিছত ক'লে কি খং উঠিলে নাজানো পঢ়াই থকা অৱস্থাত তেওঁৰ মানে মাজৰ অংশ বেলেট লগাই পেলাই ঘূৰাই দিয়ে ঘূৰাই দিয়াৰ পিছত তেওঁক গোটেই দিনটো ছাত্ৰ ছাত্ৰীৰ মাজত বহুৱাই তেওঁক পাঠদান কৰোৱাই আৰু তাৰপিছত তেওঁক এনেকৈ চুলি অৰ্ধমুণ্ডৰ অৱস্থাতে ঘৰলৈ পঠাই দিয়ে শিক্ষকজনৰ নাম বিপ্লৱ শৰ্মা আচ্ছা আমি মহকুমা প্ৰশাসন আৰু মহকুমাধিপতি মহোদয়া আৰু খণ্ড প্ৰাথমিক শিক্ষা বিষয়াক এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছোঁ আমি তৎকালীনভাৱে শিক্ষকজনৰ ওপৰত দৃষ্টান্তমূলক শাস্তি দিবৰ কাৰণে আমি দাবী জনাইছোঁ তেওঁক ভয় খুৱাবলৈহে কৈছিলে বেলেগকৈ একো কৰা নাই মানে তেতিয়া চুলি কাটি মানে কাটিছেতো তেওঁলোকে নিজেই লগৰখিনি যিখিনি কৰা হ'ল তাৰমানে সেইটোৰ ওপৰতহে হৈছে আৰু ছাৰে এজন ধৰক গভৰ্ণমেণ্ট অফিচাৰে সেইটো মীমাংসা কৰি দিলে তাৰপিছত আৰু সেইটো বাহুল্য কৰিব নালাগে ভুল হ'ল হৈ গ'ল সেই ধৰণৰ কথা বতৰা এতিয়া ধ্ৰুৱজ্যোতি ৰাজখোৱা আমাৰ সাংবাদিক এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছে ধ্ৰুৱজ্যোতি ৰাজখোৱা এই যিটো ঘটনা বোকাখাটত কোনে আচলতে অধিকাৰ দিলে শিক্ষকজনক যে কোনোবা এজনক ছাত্ৰক এনেকৈ চুলি কাটি দিব আৰু তাৰপিছত ভুল হ'ব বুলি সাধাৰণভাৱে কথাটো লোৱা হ'ব হয় গীতাশিষক আচলতে বোকাখাটৰ যিখন অশোক হাজৰিকা মধ্য ইংৰাজী বিদ্যালয় আছে আৰু সেই বিদ্যালয়খনতে ক্লাছ ছিক্সত পঢ়া এজন ছাত্ৰক আচলতে আজি তিনিদিনৰ আগত যিজন শিক্ষক আচলতে যিজন শিক্ষকে আচলতে চুলি কাটি দিলে আচলতে অশোক হাজৰিকা বিদ্যালয়ৰ যিজন ছাত্ৰক আচলতে চুলি কাটিবলৈ ছাত্ৰজনক কোৱা হৈছিল আৰু চুলি ঘৰত তেওঁ আচলতে শিশু থকাৰ কাৰণে তেওঁ পাহৰি যোৱাত তেওঁক পিতৃক তেওঁ জনাইছিল আৰু পিতৃয়েও কৈছে যে আমাৰ যে ফোন নাম্বাৰ আছে যদি আমাক যদি জনালে আমি সেই আমি হেৰি কৰিলোঁ কিন্তু অশোক হাজৰিকা নামৰ যিগৰাকী বিদ্যালয়ৰ যিজন শিক্ষক সেই শিক্ষকজনে আচলতে বিপ্লৱ শৰ্মা নামৰ যিজন শিক্ষক সেই শিক্ষকজনে আচলতে বিদ্যালয়তে আচলতে ছাত্ৰজনৰ চুলি কাটি দিয়ে আৰু গোটেই দিন আচলতে সহপাঠীৰ লগত তেওঁক আচলতে কথাটো তাতে যে যি সময়ত শিক্ষাৰ গোটেই ব্যৱস্থাটোৱে সলনি কৰা হৈছে এগৰাকী ছাত্ৰ বা ছাত্ৰীৰ মানসিক স্থিতিটো যাতে তেওঁলোকে মানসিক উৎকৰ্ষ সাধনৰ বহুখিনি চেষ্টা কৰা হৈছে যাতে ভাল পৰিৱেশ এটা তেওঁলোকে পঢ়িব পাৰে কোনো ধৰণৰ মানসিক চাপ নাপায় যাতে শিশুসকলে আৰু কণমানি ক্লাছ ছিক্সত পঢ়া ছাত্ৰ এজন তেনেকৈ চুলি কাটি বহুৱাই থোৱা হ'ল অৰ্থাৎ ভৱিষ্যতলৈকে কেনেকুৱা ধৰণৰ এটা এটা গোটেই অধ্যায়টো মনত ৰৈ যাব এই ছাত্ৰজনৰ তেনেকুৱা এটা তাৰপিছত পিছৰে পৰা এই কোনো প্ৰতিক্ৰিয়া পোৱা গৈছেনে বিপ্লৱ শৰ্মা নামৰ শিক্ষকজনৰ
আসলে বিপ্লব শর্মা নামৰ আমি যেতিয়া যোৱাকালি আমি বিদ্যালয়লৈ গৈছিলোঁ আৰু বিদ্যালয়ত যোৱাৰ সময়ত বিপ্লব শর্মা নামৰ যিগৰাকী শিক্ষক আছিল সেই শিক্ষকজন বিদ্যালয়ৰ উপস্থিত নাছিল। আমি প্ৰধান শিক্ষকৰ পৰা আচলতে মন্তব্য গ্ৰহণ কৰিবলৈ আমি বিচাৰিছিলোঁ আৰু প্ৰধান শিক্ষকে আচলতে এটা গায়ে এৰা দি দিয়াৰ এটা আমাক মন্তব্য প্ৰদান কৰে আৰু আজি তেওঁ পিতৃ আহি পেলাই আমাৰ ওচৰত জনায় যে তেওঁ পিতৃয়েও তেওঁক শিশুটি আচলতে যেতিয়া তেওঁ বাগানৰ এজন শিশু আৰু বাগানৰ তেওঁ গাড়ীত আহি স্কুলত অধ্যয়ন কৰে আৰু তেওঁ বাগানৰ স্কুলৰ গাড়ীতে আকৌ পুনৰ ঘৰলৈ ঘূৰি যায়। কিন্তু তেওঁ যেতিয়া পুৱাৰ ৰাতিপুৱা স্কুল আহিছিল আৰু পিছবেলা তেওঁ ঘৰ পাব লাগে কিন্তু ঘৰ পোৱা নাছিল, পিছত পিতৃয়ে বিচাৰ খোচাৰ কৰাৰ পিছতে শিক্ষক ছাত্ৰজনক আচলতে পায় আৰু সেই ক্ষেত্ৰত বোকাখাটৰ যি চাহজনৰ যি ছাত্ৰ সন্থা আছে তেওঁলোকৰ আচলতে খবৰটো অৱগত কৰা, তেওঁলোকে বোকাখাটৰ মহকুমা অধিপতি আৰু বোকাখাট আৰক্ষীত এখনকৈ স্মাৰক পত্ৰ প্ৰদান কৰিছে যাতে দোষী আচলতে উচিত শাস্তি পায় আৰু ভৱিষ্যত দিনত যাতে এনেকুৱা ধৰণৰ কাৰ্য তেওঁ কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে আহ্বান জনাইছে। হয়, ধন্যবাদ জ্ঞাপন কৰিছো ধ্ৰুৱজ্যোতি, আমাক এইখিনি আপডেট আপুনি জনালে। মঙলদৈ ড্ৰাগছ পেডলাৰক উত্তৰ মধ্যম সোধালে স্থানীয় জনতাই। মঙলদৈৰ নিকটৱৰ্তী এক নম্বৰ গেৰিমাৰীত ৰাইজে ড্ৰাগছ ব্যৱসায়ীৰ ঘৰত অভিযান চলালে। ৰাইজে লণ্ড ভণ্ড কৰিলে ড্ৰাগছ ব্যৱসায়ীৰ গোটেই ঘৰ। অভিযানৰ সময়ত ড্ৰাগছ পেডলাৰটোৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছিলে বৃহৎ পৰিমাণৰ ড্ৰাগছ। আৰক্ষীয়ে আটক কৰিছে ড্ৰাগছ পেডলাৰ কাৰ্তিক দাস আৰু অজয় চৰকাৰক। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি অঞ্চলটোত ড্ৰাগছৰ ব্যৱসায় চলাই আহিছিল ড্ৰাগছ পেডলাৰ কাৰ্তিক দাসে। বিক্ৰী কৰা বুলি ধৰিছে তোৰ লগত পাইছে এইবিলাক? নাই, মোৰ লগত পোৱা নাই। এনেইতো তোক নাবান্ধে, কিবা পাইছে তোৰ লগত? ৰাতিপুৱা নহয় দুটা ল'ৰা আহিছে, অহাৰ লগে লগে কি কৰিলে ওচৰতে এনেকুৱাকে বেজী মাৰিলে। বেজী মৰাৰ পিছততো বেহুচ এনেকুৱা মুৰ্গীৰ নিচিনা ঝুম পাৰি আছে। তাৰপিছত আমি গোটেইকেইটা মহিলা উঠি কেনে ঘৰত যাই কিনে এতিয়া বিচাৰি আকৌ মাল পাইছোঁ আমি। এতিয়া দুটা কণ্টেইনাৰ, এটা পানী বটল, দুটা বেজী সিহঁতৰ ঘৰত আৰু আছে পুখুৰীত। এতিয়া আমি কি মাইকী মানুহ পুখুৰীত নামিম নেকি? আৰু সদায় ল'ৰা ছোৱালীকেইটা, মোৰো ছোৱালী আছে না ডাঙৰ হৈছে, সিহঁতো ল'ব বেজী, ল'ব নে নাই? কেইদিন ধৰি আমি এইবিলাক ঘূৰি আছোঁ সিহঁতৰ পিছফালে, ছোৱালীৰ পৰীক্ষা চলি আছে, এইবিলাক বাদ দি সিহঁতৰ পিছফালে ঘূৰি আছোঁ। কিয় ইমান ঘূৰি থাকিম নেকি? কালি থানাত গৈছিলোঁ, থানা মানুহে কয় কি কি লাগে সিহঁতৰ, কি জানো কয় সেইটো নাজানো মই, চবুত লাগে। আমি চবুত ক'ৰ পৰা বিচাৰি থাকিম? ল'ৰা মানুহৰ পিছে পিছে ঘূৰি থাকিম নেকি আমি? তাৰপিছত আজি গোটেইকেইটা মহিলা ওলাই আহিছোঁ ৰাতিপুৱা দেখা পাই আমি, অঁ সিহঁতৰ ঘৰত যাই বিচাৰি ওলাইছোঁ আমি। আজি সিহঁতৰ ঘৰত চকীৰ তলত আছে। আৰু তেজপুৰত ড্ৰাগছ আসক্ত যুৱকক ৰাজহুৱা শাস্তি বিহা হ'ল। বৈদ্যুতিক খুঁটাত বান্ধি ৰাইজে শাস্তি দিলে নিজেই ড্ৰাগছ আসক্ত এজন যুৱকক। যুৱকজনৰ পৰা ৰাইজে উদ্ধাৰ কৰিছে এটা চিৰিঞ্জ। গোটলুং মছজিদৰ সমীপতে সংঘটিত হৈছে এই ঘটনাটো। পৰিস্থিতি অধিক উত্তপ্ত যেতিয়া হৈ পৰে তেতিয়া ঘটনাস্থলীত আৰক্ষী উপস্থিত হয়। ৰাইজৰ ওখত পৰা এই ড্ৰাগছ আসক্ত যুৱকজনক নিজৰ জিম্মাত লৈ কোনোমতে ৰক্ষা কৰি লৈ আনে থানালৈ আৰক্ষীৰ দলটোৱে। বিশ্বনাথৰ জয়পুৰত জঘন্য ঘটনা। 12 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অপচেষ্টা। খাৰুমণি বিক্ৰী কৰিবলৈ অহা ব্যৱসায়ীৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ এই জঘন্য কাণ্ড সংঘটিত কৰাৰ চেষ্টা কৰিছিলে শেষ উপাধিৰ এই ব্যৱসায়ীটোৱে। কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ যেতিয়া কৰিলে স্থানীয় লোকসকল ওলাই আহিল আৰু লম্পটটোৰ কবলৰ পৰা উদ্ধাৰ কৰিলে কিশোৰীগৰাকীক। ধৃত এই ব্যৱসায়ীটোৰ ঘৰ হৈছে পশ্চিমবংগত। শেষ উপাধিৰ দীৰ্ঘদিন ধৰি বিশ্বনাথত ভাড়াঘৰত থাকি ব্যৱসায় চলাই গৈছিলে এই ব্যৱসায়ীটোৱে। ৰাইজে উত্তম মধ্যম সোধাই বিশ্বনাথ আৰক্ষীক চমজাই দিয়ে লম্পটক। ৰাজ্যত কিন্তু ইটোৰ পিছত সিটোকৈ নাৰী নিৰ্যাতনৰ ঘটনা ঘটিয়ে আছে, যেন এক প্ৰকাৰ নিত্যনৈমিত্তিক ঘটনাত পৰিণত হৈছে এনেকুৱা কাণ্ডবোৰ। দৈনিক ৰাজ্যত সংঘটিত হৈ আছে নাৰী নিৰ্যাতনৰ ঘটনা। এইবাৰ নগাঁৱৰ কচুৱা গেৰচাই পামত স্কুলীয়া ছাত্ৰীক নিৰ্যাতনৰ ঘটনা ঘটিছে। বিদ্যালয়ৰ পৰা আহি থকা তিনি কিশোৰী ছাত্ৰীক ৰাজপথত নিৰ্যাতন চলোৱাৰ অভিযোগ দুই যুৱকৰ বিৰুদ্ধে। ছাত্ৰীকেইগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় লোক উপস্থিত হৈ এজন যুৱকক কৰায়ত্ত কৰি উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়ে, যদিও আনজন যুৱক পলাই যাবলৈ সক্ষম হয়।
যুবক দুজন কচুয়া গেরজাই পামর ইমরান হুসেন আর সাইদুল ইসলাম বলে জানিপরা গেছে। জানিপরা মতে তিন ছাত্রীয় বিদ্যালয়ের ছুটির পিছত ঘরলে যাওয়ার পথত ইমরান হুসেন আর সাইদুল ইসলাম নামের দুই যুবকে সামাজিক মাধ্যমত রিল বনাবলে জোর জুলুম করেছিল। ছাত্রীকেগিয়ে যুবক দুজনের রিল বনাবলে অমান্তি হয়েছিল আর ছাত্রীকেগী গুদণ্ডত যুবক দুজনে হাতত ধরে জোর জুলুম করেছিল। পিছত ছাত্রীকেগিয়ে চিঁর বাখর করলে, স্থানীয় লোক ওলা আহিল, এজন যুবকক আটক করলে, উত্তম মধ্যম সোধায় আরক্ষীক সমজাই দিলে, আনজন যুবকে পলাই গেছিল। যদিও রাইজর দাবি যুবকজনের পিতৃয়ে কচুয়া আরক্ষী থানাত সমজাই দিয়ে। ইতিমধ্যে ভুক্তভোগী ছাত্রীকেগীর পরিয়ালে উদণ্ড যুবক দুজনের বিরুদ্ধে কচুয়া থানাত এজাহার দাখিল করেছে। উল্লেখযোগ্য যে দোষীক উচিত শাস্তি প্রদান করবলে কচুয়ার সচেতন রাইজর বজরং দলের সদস্যসকলেও দাবি জানাইছে। এতিয়া স্কুলটো আজি হাফ ছুটি হৈছে, বেশিরভাগ ছাত্র ছাত্রী আহি গল, সিহত তিন চারিজন রই গল, সিহত তিনজন মানে লাস্টত আহি আছে। যেতে আহি আছে তারপর মানে ইয়াত কালবাট এখন দলং আছে, দলং ওসর সিহত দুজন লড়া রখি আছে। যেতিয়া ছোৱালী কেজন মানে আহি আছে, আহার সময়ত মানে এই লড়া দুজন সিহত রখা আছে, রখাই কৈ আছে যে তোমালোকে আমার লগত ভিডিও বনাব লাগিব, যে আমার লগত ভিডিও বনা, আমি লাইক পাম, ভিউজ পাম, বহুত ভাল হব। তে সিহত মানে নবনাও নবনাও কৈছে। পিছত মানে সিহতর হাতত ধরে টানিছে যে তো তার মত ভিডিও বনাবই লাগবে এনেকা তেনেকা। পিছত ছোৱালীকেইটা মানে দৌড়ি আহি গল। পিছত বোলে মানে সিহত লড়াকেইটা মানে ছোৱালীকেইজনীক মানে বেয়া বেয়া বহুত কথা মুখত যি যাইছে, মানে মই এইবিলাক পকা করব নোৱাৰো এতিয়া, মানে বেয়া বেয়া কথারও বেয়া বেয়া ইঙ্গিত দিছে। ইঙ্গিত দিয়ার পিছত মানে ছোৱালীজন আহিছে, পিছত মানে তার দুজন লড়া আছিল, সেই লড়া দুজনে সিহতক ধরলে। ধরার সময় মানে আমিও সেই এতিয়া মানে আমিও উপস্থিত, ধরা হল, ধরার পিছত লাহে লাহে সব করা হল। ইয়ার সঙ্গে বিদায় লম, নমস্কার।